আমি আজি বৰ্তমান বঙাইগাঁও জিলাত আছোঁ আৰু বঙাইগাঁও জিলাৰ চিভিল হস্পিটেল আমি চালোঁ। তাত ৰোগীসকল কেনেধৰণে আছে, বিশেষকৈ কভিড ৰোগীসকল, আৰু আজি তাত আমি এটা থিৰাং কৰিলোঁ যে অক্সিজেন জেনেৰেটিং এটা প্লেণ্ট ইয়াত আমি কাম আৰম্ভ কৰিম। এতিয়া তাৰ কাৰণে আই চিউৰ যিখিনি ব্যৱস্থা সেইখিনি কাম আৰম্ভ হৈছে। আমি চেষ্টা কৰিছোঁ 10 দিনৰ ভিতৰত সেই কামখিনি সম্পূৰ্ণ কৰিবলৈ, আৰু সেই কামখিনি আৰম্ভ হ'লেই আমি সদ্যহাতে জম্বু চিলিণ্ডাৰ দিয়ে আমি আই চিউ আৰম্ভ কৰি দিম। আৰু তাৰপিছত যিটো অক্সিজেন জেনেৰেটিং প্লেণ্ট হ'ব সেইটো তাতে সংযোগ হ'ব। ইয়াৰ পৰা আমি 20খন আই চিউ বেড আৰু 30 ঠাইত আমি অক্সিজেন দিব পাৰিম। মুঠতে 50খন বেডত আমি অক্সিজেন দিব পাৰিম, তাৰে 20খন আই চিউ বেড হ'ব। আৰু তাৰপিছতে বঙাইগাঁৱত যিটো অভাৱ আছিল সেই অভাৱটো পূৰণ হ'ব। ইয়াৰ উপৰি ইয়াক আমি দেখিছোঁ যে জিলা প্ৰশাসন উপায়ুক্ত ডাঙৰীয়ানীকে প্ৰমুখ কৰি ইয়াত চিকিৎসকসকল, স্বাস্থ্য বিভাগ সকলোৱে ইয়াৰ গোটেই কথাখিনি সুন্দৰভাৱে পৰিচালনা কৰিছে আৰু পৰিচালনা কৰাৰ পৰিকল্পনাটো ইয়াত খুব ভাল হৈছে। আৰু তাৰ জৰিয়তে আমি অকল চিভিল হস্পিটেলেই নহয় বাকী অন্যান্য হস্পিটেলো আমি সাজু কৰিছোঁ, আৰু অধিক ইয়াৰ মুখামুখি হ'ব পৰাকৈ যিখিনি ব্যৱস্থা লাগে সকলো ব্যৱস্থা সম্পূৰ্ণ কৰি তোলা হৈছে। ইয়াত ৰেলৱে ষ্টেচনত এটা সমস্যা আমি দেখিছোঁ যে বহু বাহিৰৰ পেচেণ্ট আহে, তেওঁলোকক পেচেণ্ট নহয় মানে যাত্ৰী আহে, আৰু সেই যাত্ৰীসকলক টেষ্ট কৰাৰ পিছত বেলেগ বেলেগ জিলালৈ পঠাব লগা হয়। তাৰো এটা সুচল ব্যৱস্থাৰ কাৰণে আমি ঠিক কৰা হৈছে, সেইখিনিও ঠিক হ'ব। গতিকে আমি আশা কৰিছোঁ এই অঞ্চলত বঙাইগাঁৱত বিশেষকৈ নামনি অসমৰ এটা কেন্দ্ৰ, গতিকে ইয়াত বাকী যিখিনি ব্যৱস্থা সেইখিনি আমি ক্ষিপ্ৰতাৰে কৰি সম্পূৰ্ণ কৰিম। আজি আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সকলো দায়িত্ব ভাগ কৰি দিছে। একোজন মন্ত্ৰীক 2খন বা 3খনকৈ জিলাৰ দায়িত্বত যাবলৈ দিয়া হৈছে, আৰু মাননীয় মুখ্যমন্ত্ৰী নিজে মাজুলীলৈ যাব, ইয়াৰ পিছতো তেখেত ডিব্ৰুগড়, তিনিচুকীয়া বা যি ঠাইত মুখ্যমন্ত্ৰীয়ে যোৱাৰ কথা বিবেচনা কৰে যাব, আৰু মোকো স্বাস্থ্যমন্ত্ৰী হিচাপে অসমৰ যিকোনো ঠাইত মোক দায়িত্ব দিয়া জিলাৰ উপৰিও যাবলৈ দায়িত্ব দিয়া হৈছে। আৰু আজি সেইকাৰণে মই নলবাৰী, তাৰপিছতে বৰপেটা, এতিয়া বঙাইগাঁও আৰু ইয়াৰ পিছত গোৱালপাৰা জিলালৈ যাম। গতিকে ইয়াত থকা বাকী সমস্যাখিনি যিমান পাৰোঁ আমি থলিতে সমাধান কৰিব বিচাৰিছোঁ। আমি নলবাৰীটো এটা ঠিক অক্সিজেন জেনেৰেটিং প্লেণ্ট আমি বহুৱাবলৈ ঠিক কৰিছোঁ, 15 দিনতে সেইটো হেৰি হ'ব, সম্পূৰ্ণ হ'ব। বৰপেটা মেডিকেল কলেজত যিখিনি অভাৱ আছিল সেইখিনিও আমি জোৰা মাৰিবলৈ চেষ্টা কৰিছোঁ, জোৰা মৰিব। আৰু বিশেষকৈ এটা কথা, মই স্বাস্থ্য বিভাগৰ যিসকল ডক্টৰ নাৰ্ছ বা সকলোকে মই ধন্যবাদ দিবলৈ বিচাৰোঁ যে সকলোৱে খুব ডেডিকেটেডলি কাম কৰিছে, আৰু তেখেতসকলে নিজৰ জীৱনকো তুচ্ছ কৰি থৈ যিটো কাম কৰিছে তেখেতসকলক মই ধন্যবাদ জনাইছোঁ। ভেকচিনেশ্যন আমি টাৰ্গেট লৈছোঁ দিনে 1 লাখকৈ কৰিবৰ কাৰণে, সেইটো যোৱাকালি আমি সিদ্ধান্ত লৈছোঁ, আৰু গতিকে 2-3 দিনৰ ভিতৰতে আজিৰ পৰাই আমি চেষ্টা কৰিছোঁ, 2-3 দিন নহয়, যাতে আমি ভেকচিনেশ্যনটো মিনিমাম 1 লাখ, তাতকৈ ওপৰত যাব, মিনিমাম 1 লাখ আমি ভেকচিনেশ্যন কৰিম। আজি নহয় যোৱাকালি এটা সিদ্ধান্ত লৈছোঁ, প্ৰত্যেকটো ডেথ কেছৰ এগেইনষ্টত
এটা ইনকোয়ারি হব। প্রত্যেকজন রোগী মৃত্যু হলে তেওঁৰ এগেইনষ্টত এটা ইনকোয়ারি হব যে ইয়াত ল্যাপসটো কত হল, তেওঁ আমাৰ ওচৰলে অহা দেরি হল নে তেওঁ ঘৰত থাকি অক্সিজেন 52 বা 50 পাওঁতে আমাৰ ওচৰলে আহিছে নে আমাৰ যিখিনি প্ৰাথমিক চিকিৎসা তেওঁ পোৱা নাই নে আমাৰ তেওঁৰ কিবা অন্য অসুস্থতা আছে তাৰ কাৰণে হৈছে। গতিকে এনেকুৱা হৈছে গুৱাহাটীত গৈ ৰোগী পাই হস্পিটাল ভিতৰলৈ সোমাবই পৰা নাই, তেওঁৰ মৃত্যু হৈছে বা এঘণ্টা থাকোঁতে মৃত্যু হৈছে, সেইটোৰ পৰা আমি গম পাইছোঁ যে তেখেতসকল যোৱাটো পলম হৈছে তালৈ। গতিকে আমি এতিয়া সেইটোৱেই নহয়, আৰু এটা কথা আমি স্পষ্ট কৰি কৈছোঁ, যেতিয়া জিলা প্ৰশাসনে বা স্বাস্থ্য বিভাগে কোনো এজন মানুহ পজিটিভ বুলি গম পাব তেওঁক আমি ঘৰতে আইছলেশ্যন দিওঁ বা কোভিড কেয়াৰ চেণ্টাৰতে ৰাখোঁ, সেই মুহূৰ্তৰ পৰা তেখেতৰ ওপৰত সম্পূৰ্ণ অবজাৰ্ভেশ্যন ৰখা হ'ব যাতে তেওঁ ক'তো চিকিৎসাৰ সেৱাৰ পৰা বিৰত থাকিব নালাগে। গতিকে হয়তো তেওঁলোকৰ নিজৰ হয়তো মানে নজনাৰ কাৰণে হয়তো তেনেকুৱা হ'ব পাৰে। গতিকে এই যিবিলাক খবৰ আহিছে আপোনালোকে আমাক কৈছে এইখিনি ক্ষেত্ৰত আমি সম্পূৰ্ণ এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ।